আপোনালোকে সৰুতে যেতিয়া বিহু পাতিছিলে ফ্ৰক পিন্ধিছিলে নে অকল চাদৰ মেখেলাই পিন্ধে পিন্ধিছিলো চাদৰ মেখেলা পিন্ধিছিলো চাদৰ মেখেলি পিন্ধিছিলে মুগা সাজ পিন্ধিছিলো মুগা সাজ ন মা দেউতাইতো কোনো কাৰণত আৰু বেলেগ পোচাক পিন্ধিব দিয়া নাছিল কাপোৰ পিন্ধিব দিয়া নাই মুগা কাপোৰ পিন্ধিছো আপোনালোকৰ পুৰণাৰ বিহুবিলাক কেনেকুৱা আছিল অকণমান গুণগুণাই দিব লাগে এইটো পৰিৱেশতে হয়নে নহয় আগত অকণমান বেলেগ আছিলে তেতিয়া কেনেকুৱা আছিল অকণমান গুণগুণাই দিয়কচোন মনত আছেনে গানবিলাক মনত আছে অকণমান এতিয়া পাহৰিলো নহয় যিকণ পাহৰিছে তামোলকণ চুপাই লওক এইখিনি সময়তে মই কথা কৈ থাকোঁতে দেই তামোল মেইন আমাক দেখিছে নহয় তামোল চবাই ঊল গুঠি আছে আজিকালিতো এইবিলাক নোহোৱাই হ'ল দেখা নাপায় আৰু আইতাহঁতে গুঠি দিয়া চুৱেটাৰটো পিন্ধাৰ যিটো আমেজ এই আমেজ লাহে লাহে আমি পাহৰি গৈছো শৰাই ঢকা এইখন দিয়ক কিবা এটা গাই দিয়ক মনত পৰিছে যদি মুগাৰে মোহৰা কোচ কয় ধুনে মাকো কি সুৰ দিছে বঢ়িয়া ওলাৰে মই দয়ালু কৈ থাকো তাৰপিছত এইখিনি বাৰু নাজানো আৰু নাজানিলে নহব আইতা জানিব লাগিব অকমান ভনী আমাৰ নাচনী নেনাচো বুলিলে চকু পানী এইসকল বয়োজ্যেষ্ঠ আমাৰ কাৰণে আদৰ্শ আমাৰ কাৰণে এই বয়োজ্যেষ্ঠসকলৰ আশীৰ্বাদে আটাইতকৈ ডাঙৰ উৎস আৰু এই বয়োজ্যেষ্ঠসকলৰ পৰা মই আপোনালোকক বোৱাৰীসকলৰ কাষলৈ লৈ যাম কিন্তু এই মৰম লগা আইতাকেইজনীৰ কাষত থিয় হৈ মই আপোনালোকক ক'ব খুজিছোঁ ঘৰখনত যদি এনে এগৰাকী আইতা থাকে মই ভাবোঁ ইয়াতকৈ আপোনালোকৰ বাবে ডাঙৰ সম্পত্তি আৰু একো হ'ব নোৱাৰে কোটি কোটি টকা থাকিব পাৰে কিন্তু আইতাহঁতৰ উমে আমাক যি বুকু ভৰা সংস্পৰ্শ দিয়ে সেই সংস্পৰ্শ কিন্তু কাহানিও নাপায় সেয়ে প্ৰিয় দৰ্শক মই ক'ব খুজিছোঁ ঘৰে ঘৰে আশ্ৰম হ'ব লাগে ঘৰে ঘৰে আইতা ককাহঁতৰ গুৰুত্ব থাকিব লাগে ঘৰে ঘৰে আইতা ককাহঁতে মানি চলা ৰীতি পৰম্পৰাৰ ওপৰত নিৰ্ভৰ কৰি আমি আমাৰ সমাজ জীৱন আগবঢ়াই দিব লাগে ঘৰে ঘৰে আশ্ৰম যেতিয়াই নহ'ব ঘৰে ঘৰে যেতিয়াই বয়োজ্যেষ্ঠৰ প্ৰতি গুৰুত্বহীন হ'ব তেতিয়াই একোখন বৃদ্ধাশ্ৰমৰ জন্ম হয় যিটো আমাৰ বাবে ডাঙৰ অভিশাপ মনত ৰাখিব বৃদ্ধাশ্ৰম আমাক নালাগে আমাক ঘৰে ঘৰে আশ্ৰম লাগে য'ত ককা আইতাহঁতৰ সংস্পৰ্শই আমাক সদায় প্ৰাণ দি যাব